Hello viewers, আজি আপোনালোকৰ বাবে আৰু এটা ভিডিঅ' মই লৈ আহিছো। ভিডিঅ'টো থাম্বনেলটো দেখি নিশ্চয় গম পাইছে। ভিডিঅ'টো আজি আপোনালোকৰ ঘৰত যিহেতু ইলেক্ট্ৰনিক বস্তু সকলো ঘৰতে থাকে, তো আপোনালোকে যদি সেই ইলেক্ট্ৰনিক বস্তুবিলাক সদায় ইউজ নকৰে তো সেইবিলাক বেয়া হোৱাৰ চান্স থাকে। তো সেইবাবে আপোনালোকে ভাবি আছিলে যে কেনেকৈ ঠিক কৰিম, ক'ত ঠিক কৰিম, ক'ত কণ্টেক্ট কৰিম, এভৰিথিং, যেনেকৈ আপোনাৰ এল ই ডি টিভি হওক, ৰেফ্ৰিজাৰেটৰ হওক, এয়াৰ কণ্ডিচনাৰ, ৱাশ্বিং মেচিন, মাইক্ৰ'ৱেভ, ডিপ ফ্ৰিজ, গ্ৰিজাৰ, এভৰিথিং, এইবিলাক যদি আপোনালোকৰ আছে যা বেয়া হৈ আছে তো আপোনালোকে ঠিক কৰিব বিচাৰে, তো আপোনালোকক মই এটা কণ্টেক্ট নাম্বাৰ দিম আৰু সেই কণ্টেক্ট নাম্বাৰটো ডিছক্ৰিপশ্যনত দিয়া থাকিব। আপোনালোকে কল কৰি তেওঁলোকক মাতিব পাৰিব আপোনালোকৰ এই ইলেক্ট্ৰনিক বস্তুবিলাক ভাল কৰিবৰ বাবে। আৰু যিসকল তিনিচুকীয়াৰ হয় তো তিনিচুকীয়াৰসকলৰ বাবে তেওঁলোকে নিজে এই তেওঁলোকৰ এড্ৰেছত যাব পাৰিব যদি যাব বিচাৰে। আৰু তিনিচুকীয়া বাহিৰে যেনেকৈ দুলীয়াজান হওক, টেঙাখাট হওক, নাহকটীয়া, ডিগবৈ, এইখিনি জেগাৰ যদি মানুহ আছে তো তেওঁলোকে কণ্টেক্ট কৰি হ'লেও তেওঁলোকক মাতিব পাৰিব ভাল কৰিবলৈ। আৰু আপোনালোকে মাতিব, তেওঁলোকে ধুনীয়াকৈ আপোনালোকক ভাল কৰি যাব আৰু কি কি বেয়া হৈছে আপোনালোকে কল কৰি জনাই দিব। আৰু এইখিনি আজি এই ভিডিঅ'টো এইটো কাৰণে বনালোঁ, সকলোৱে যিহেতু মানে বিচাৰি থাকে কেনেকৈ ক'ত পাম, তো সেইবাবে এইটো বনোৱা হ'ল। তো আপোনালোকক মই আশা কৰোঁ এই ভিডিঅ'টো যদি ভাল পাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু আপোনালোকৰ কণ্টেক্ট কৰি আপোনালোকে তেওঁলোকক মাতিব পাৰিব। তো আজিলৈ ধন্যবাদ।